নমস্কাৰ জেই হনুমান আচলতে হনুমান সংকল্প কি হয় মই আগতে নাজানিছিলোঁ হনুমান ইউটিউবত চাই চাই গম পালোঁ যে হনুমান সংকল্প ল'ব লাগে বা আমি ল'ব পাৰোঁ হনুমান সংকল্প লৈ মই হনুমান সংকল্প লৈ মই মানে কি বহুত উপকৃত হৈছোঁ যেনে কেতিয়াও ভবা নাছিলোঁ যে হনুমান সংকল্প ল'লে বা এনেকৈ ইমান লগতে ফুলি যাব বা ইমান লগতে সন্তুষ্ট সন্তুষ্ট হ'ব কোনোৱে ভবা নাছিলোঁ তেতিয়া মই যেতিয়া ইউটিউবত পালোঁ এনেকৈ এনেকৈ হনুমান সংকল্প ল'ব লাগে সংকল্প ল'লে এনেকুৱা যি মনৰ আশা যি মনৰ বাঞ্ছা সকলো পূৰণ হয় আৰু সেই ৰেচিপিয়ে মই হনুমান সংকল্প ল'ব আৰম্ভ কৰিলোঁ মই এঘাৰ দিন সংকল্প ল'লোঁ নিৰামিষ ভাত খালোঁ এঠাৰ দিন মাছ মাংস একো চব বাদ দিছোঁ মাছ মাংস মই একো খোৱা নাই নিৰামিছ ভাত খাইছোঁ খালি আৰু তাৰ বাহিৰে মই নিৰামিষ ভাত খাইছোঁ আৰু আনকি মই তেলো খোৱা নাই তেল খাব পাৰে তাৰমানে খাওঁ বুলি ক'লে কিন্তু মই তেলো খোৱা নাই মই তেনেকেই হনুমান সংকল্প ললোঁ আৰু হনু হনুমান সংকল্প লোৱাৰ পিছত যেতিয়া মই আন দিন মোৰ যেতিয়া আনদিন হৈছে সংকল্প লোৱা মানে কি মই ভগৱানক প্ৰাৰ্থনা কৰি আছিলোঁ যে কোনো খালে মোৰ ৰাস্তা নাই পঢ়োঁ তুমি কিবা নকৰিলে মোৰ সৰুতা নাই তুমি মোৰ ৰক্ষা কৰা পঢ়োঁ তোমাৰ চৰণত আহিছোঁ তুমি উদ্ধাৰ নকৰিলে মোৰ কোৰতা নাই কিন্তু তেতিয়া ভগৱানে আঠ নম্বৰ মই তেনেকৈ কৰিছোঁ সদায় আৰু এদিনটো মই কানি কানি ভগৱানৰ পাৰ্না কৰিছোঁ ৰাতিপুৱা গধূলি মই প্ৰতিদিনে মই সাতবাৰকৈ হনুমান চালিচা পুহোঁ সেই কিবা ৰাতিপুৱা পোহোঁ আৰু ৰাতিপুৱা কেতিয়াবা সময় নহ'লে মই গধূলা পুহোঁ মুঠতে ৰাতিপুৱা তিনিবাৰ হ'লে গধূলা চাৰিবাৰ তেনেকৈ মিলাই মই সাতবাৰ পুহিলোঁ একেবাৰতে মই সাতবাৰ পঢ়া নাই যিদিন মই এঘাৰ নম্বৰ দিন সেইদিনা মই সাত বাৰ পুহিছোঁ কিন্তু মই আঠ নম্বৰ দিনাখনেই মোৰ ফলিয়াব ধৰিছে এইবোৰ যি মানে কিবা লোন ঘৰৰ কিছুমান প্ৰব্লেম আছিলে সেইবোৰ প্ৰব্লেমৰ কাৰণে মই প্ৰাৰ্থনা কৰি আছিলোঁ সেই প্ৰব্লেমবোৰ মানে সেইদিনাখনেই এনেকুৱা মানে আচৰিত আৰু এই যিবিলাকত মই কোনো ৰাস্তা দেখা নাই সেইবিলাক অট'মেটিক ৰাস্তা ওলাই গৈছে সেইটো প্ৰাৰ্থনা কৰি তাৰপিছত ৰাস্তা পালোঁ তেনেকৈ ৰাস্তা ওলাল তাৰপিছত মই মানুহজনক ক'লোঁ এনেকুৱা এনেকুৱা শুনাচোন তুমি এ এনেকুৱা হৈছে কৈছে হয় মই কিন্তু পাই গৈছোঁ বিশ্বাস কৰি গৈছোঁ কিন্তু এনেকুৱা নহয় আৰু মোৰ ইয়াতে ডিঙিত এনেকুৱা ডিঙিত এটা মোৰ দুটাকে মানে বহুত আগৰ পৰাই আছিল দুটাকে এটা কিবা উঠি আছিলে দুটাকে সেই বস্তুটো মই কেতিয়া মানে দুটাকৈ আছিলে তেনেকৈ মানুহবিলাকো দেখাওঁ লাহে লাহে বস্তুখিনি ডাঙৰ হ'বলৈ ধৰিছে একোটা লাহে ডাঙৰ হৈ আছে ভয় লাগে ন মই তাত অপাৰেচন কৰিব লাগিব কিবা কৰিব লাগিব তাৰপিছত হনুমান চালিচা যেতিয়া কওকচোন মই মানে দুটাই পাৰ্টনাৰ কৰোঁ তাতে অলপ কমাৰ্চিয়েল অকণ মানে প্ৰব্লেম হৈ আছে আৰু মানে এই বস্তুটো যাতে হেৰি হয় কিন্তু ই ভালকৈ নিয়া ৰোগটো ভালকৈ নিয়া আৰু সেই অনুপাতে মই কি কৰিলোঁ হনুমান চালিচা সদায় পঢ়োঁ পঢ়ো কানি কেতিয়াবা মই এনেকুৱা হয় দুখ কৰোঁ কানো তেওঁৰ ওচৰত আৰু তেওঁৰ ওচৰত নকৈ কাক কওঁ হয়নে তেওঁৰ পিতা তেওঁৰ মাতা তেওঁ সকলো মানে ভগৱান তেওঁকে ওচৰলৈছোঁ গোটেইখিনি আৰু তেওঁকে মই দুখ কৰি মই কানো তেওঁৰ ওচৰত কানে কানে ৰাস্তা কি হ'ল এই বস্তুটো এতিয়া এনেকৈ ধৰিব নোৱাৰিব আপোনালোকে এই বস্তুটো ইমানটো গোটাকৈ বস্তুটো স্কিনৰ পৰা উঠি আহিছিল সেই বস্তুটো অট'মেটিক নাইকিয়া হৈ গ'ল এতিয়া লাহে লাহে কুমি কমি আছে চালত অকণমান লাগি আছে ইমান উঠি অহা বস্তুটো অট'মেটিক মানে নাইকিয়া হৈ গ'ল অকণমান চালত লাগি আছে সেই বস্তু তেতিয়াহ'লে কেনেকে বিশ্বাস নকৰিম হনুমান নাই বা হনুমানে সেই সন্তুষ্ট হয় বহুত সোনকালে সন্তুষ্ট হয় আপোনালোকে খালী সংকল্প লওক এঘাৰ দিনৰ এটা সংকল্প লওক আপোনালোকৰ জীৱনতো তেনেকুৱা ফল পাব আপোনালোকে নিজে গম পাব এঘাৰ দিন নহওঁতে পাব হয়তো এঘাৰ দিন হৈ যোৱাৰ পিছত পাব মুঠতে পাবই গম পাব আপোনালোকে মঙ্গলবাৰ বা শনিবাৰৰ পৰা আপোনালোকে সংকল্প লওক সংকল্প লৈ নিৰামিষ ভাত খাওক মাছ মাংস কণী এইবোৰ নাখাব আপোনালোকে নাখাই পেলাই আমাক সংকল্প লওক সংকল্প আপোনালোকৰ যি প্ৰব্লেম তেওঁৰ আগত কওক তেওঁ সকলো ৰোগ নিৰাময় কৰি দিব আপোনালোকে ৰোগ আপোনালোকৰ যি প্ৰব্লেম পইচা পাতিৰ প্ৰব্লেম হওক বেমাৰ আজাৰৰ হওক সকলো হেৰি কৰি হওক তেওঁ আপোনালোকে খালী তেওঁৰ আগত কওক কথাখিনি সদায় ক'ব ঘূলা গা পা ধুই ভক্তিভাৱে তেওঁক ক'ব তেওঁকে অৰ্পিত তেওঁ নকৰিলে কোনে কৰিব কোনেও নকৰে তেওঁ উদ্ধাৰ কৰিব লাগিব আৰু পঢ়াৰ আগত সদায় ৰাম ৰাম ক'ব ৰাম ৰাম লৈ লাষ্টতো ৰাম ৰাম পঢ়াৰ আগতো ৰাম ৰাম লৈহে ক'ব আৰু হনুমান চালিচাখন কি হয় মই যিখন হনুমান চালিচা পঢ়িছোঁ সেইখন হনুমান চালিচাত এনেকুৱা হয় মানে হনুমান চালিচাখনত হনুমান চালিচাও আছে আৰু তাৰ লগতে ৰামৰ চৰিত্ৰ মানে গোটেইখিনি আছে ৰামৰ চৰিত্ৰ হয় হনুমান চাচা গোটেই এক্সট্ৰাকৈ বেলেগ বেলেগ আছে কিন্তু আপোনালোকে এইটো নহয় যে হনুমান চালিচা পঢ়িব লাগিব সেইকাৰণে কিতা সেই হনুমান চালিচাখনৰ সেই হনুমান চালিচা হেৰিটোহে পঢ়োঁ হনুমান চালিচাচনে পঢ়োঁ বাকীখিনিয়ে নপঢ়োঁ এনেকুৱা নকৰিব গোটেই হনুমান চালিচাখনেই পঢ়িব আপোনালোকে সাত বাৰ আপোনালোকে একেবাৰে নোৱাৰে ৰাতিপুৱা অলপ পুহিব গধূলা অলপ পঢ়িব মুঠতে সাত বাৰ পুহিব আপোনালোকে তেতিয়া বহুত সন্তু সোনকালে সন্তুষ্ট বহুত সোনকালে এতিয়া মোৰ এঘাৰ দিন পাৰ হ'ল মই গোটেইখিনি ফল পালোঁ ভগৱানে মোক যিমান প্ৰব্লেম আছিল সকলো উদ্ধাৰ কৰিলে এতিয়া মই মঙ্গলবাৰে প্ৰতি মঙলবাৰে তথাপিও মোক হনুমান চালিচা পঢ়োঁ নিৰামিষ খাওঁ হনুমান চালিচা মই সাত বাৰ পোহোঁ প্ৰতি মঙলবাৰে মই সাত বাৰ পোহোঁ সাত বাৰ পুহি গা পা ধুই ৰাতিপুৱাই ঘৰ দুৱাৰ মচি কৰি মই হনুমান চালিচা পঢ়োঁ আপোনালোকেও পঢ়ক আপোনালোকেও ফল পাব এই হনুমান চালিচা মানে কি এনেকুৱা এটা শক্তি যিটো শক্তি আপোনালোকৰ পঢ়াৰ লগে লগে মানে কি হয় আপোনালোকৰ মানে কি মানে এনেকুৱা এটা শক্তি পাব আপোনালোকে যিটো শক্তি আপোনালোকে মানে কি একো হেৰি কৰিব নোৱাৰিব এনেকুৱা এটা শক্তি পাব আপোনালোকে আপোনালোকৰ নিজৰ দেহটো ভাল লাগিব মন শৰীৰ ভাল লাগিব আৰু সেই সময়টো হোৱাৰ লগে লগে আপোনালোকে হনুমান চালিচা পঢ়িব মন যাব ঠিক আছেনে হনুমান চালিচা পঢ়িবলৈ আপোনাৰ মন যাবই আৰু আৰু এনেকুৱা হ'ব পঢ়ি পঢ়ি আপোনাৰ নিজৰ মুখস্থটো হ'ব হ'বই আপোনাৰ নিজৰ মনটোৱে যাব যে মই নাই সময় হৈছে মই বেলেগ কাম বাদ দিওঁ এতিয়া মোৰ সময় হৈছে হিমাঞ্চলা আপোনালোকৰ মন যাব আপোনালোকে যাবই যেনেকৈ হিমাঞ্চলত পঢ়িবলৈ আপোনালোকে আপোনালোকৰ দুখ মানুহৰ সকলোৱে জীৱনত মানুহৰ সকলোৱে দুখ থাকে প্ৰব্লেম সকলোৱে থাকে কিন্তু আপোনালোকে যদি ভগৱানক নকয় কাক ক'ব আপোনালোকে ভগৱানক বুজক ভগৱানক কওক ভগৱানে শুনিব আপোনালোকৰ কথা ভগৱানে শুনিব আপোনালোকে ক'ব লাগিব মোক বুজিব লাগিব হয়নে আমি গধূলা আপোনালোকে গধূলা অকণমান সময় ৰাতিপুৱা অকণমান সময় কিয় নোৱাৰে পঢ়িব পাৰিব আপোনালোকে পঢ়ক আপোনালোকে সংকল্প লওক যাতে পঢ়োঁ এই মই তোমাৰ ওচৰত এই প্ৰাৰ্থনা এই মই এইটো সংকল্প লৈছোঁ এঘাৰ দিন মই সংকল্প লৈছোঁ তোমাৰ ওচৰত তুমি মোৰ যিমান দুখ মানে যিমানখিনি দুখ আছে আপোনালোকে ক'ব আৰু এই এঘাৰ দিন মই মাছ মাংস মানে নিৰামিষ নে নিৰামিষ খাম ননভেজ একদম নাখাওঁ আৰু তোমাৰ চৰণত মই প্ৰতিদিনেই মই সাত বাৰকৈ তোমাৰ নাম লওঁ বা তোমাৰ চালিচা পুহিম আপোনালোকে ক'ব আৰু সাতদিন পঢ়ক আপোনালোকৰ যিবোৰ মানে দুখ আপোনালোকে প্ৰতিদিনেই ক'ব লাগিব প্ৰতিদিনেই কওক আৰু ভগৱানে আপোনালোকৰ কথা শুনিবই শুনিব মই আজি আপোনালোকৰ আগত এনেকুৱা নাই মই আজি ফল পাইছোঁ সেইকাৰণে মই আপোনালোকক কৈছোঁ যিটো মোৰ লগত হৈছে মই সেইটো কৈছোঁ আৰু সেইকাৰণে মই হনুমান চালিচা কেতিয়াও নোৱাৰোঁ বুজি পাইছে আপোনালোকেও কৰক আপোনালোকেও কিবা হ'ব জে শ্ৰীৰাম